আজি বিজেপি রাজ্যকারিণী বৈঠক বৈঠক উদ্ঘাটন করবে কেন্দ্র বয়নশিপমন্ত্রী স্মৃতি ইরানী এম ভুবনেশ্বরের পৌঁছিছেন স্মৃতি ইরানী দুই হাজার উনিশ নির্বাচন আখি আগে রাজ্য বিজেপি রণনীতি প্রস্তুত করা অন্টা ভিড়ছে বৈঠকের মুখ্যত তিনিটি প্রসঙ্গে ফোকস র সংগঠন জাগরণ এবং আন্দোলন নিয়ে আলোচনা হব তৃণমূল স্তরের সংগঠনক মজবুত রোডম্যাপ প্রস্তুত হব স্থানীয় সমস্যা দলীয় কর্মকর্তা রাস্তা সহ জন আন্দোলন ব্যাপক କରାଯିବ ବିଜେଡି ସରକାରଙ୍କ ବିରୋଧରେ ଜନସଚେତନତା ସୃଷ୍ଟି କରାଯିବ ଗତକାଲି ରାଜ୍ୟ ପଦାଧିକାରୀଙ୍କ ବୈଠକ ବସିଥିଲା

বিজেডি চৰকাৰ বিৰোধীৰে কিভি ভাৱেৰে জনসচেতনতা সৃষ্টি কৰা বিজেপি প্ৰয়াস কৰ

দেখু এব বৰ্তমান কাৰ্যকাৰি আৰণীৰে যি আজি যি কাৰ্যকাৰণী ৰেৰে খচড়া প্ৰস্তুত কৰা মৈদানু বিজেপি ওলাইব দুহেজাৰ উনৈছ নিৰ্বাচন পাখেই আছুচোন কণ কণ ইছু কৰা হ'ব বিচেচ কৰি কোৱা যাওঁ যে ৰাজ্য চৰকাৰ বিৰুদ্ধে দুৰ্নীতি অভিযোগ আছিছে তাক অস্ত্ৰ কৰি কিভৰি লোক যাব কিন্তু সংগঠন মজবুত হ'ব ইয়াৰ উপৰি হি আলোচনা হ'ব বিষয় বিষয়বস্তু ৰচনা হ'ব কিভাৱে কর্মী মানে কমিটি লোক পাখু যাবে কোণ বার্তা দেবে বিজেপি তরফ এবং যা কেন্দ্র সরকার যে যোজনা লোকাভি যোজনা আছে তাকে কিভাবে ভাবে লোক পাখে সে সেই বিস্তৃত আলোচনা হব এবং সমস্ত কি টাৰ্গেট দিয়া যাব কিভাৱে লোক পাখে পহঁচি কিভমত সৃষ্টি কৰা যায় পাৰিব কাৰণ আও কম দিন ৰ বিজেপি হাতৰে লোকমান ত নিজ আকৃষ্ট কৰিব নিশ্চিতভাৱে আমি কয় যে এই ৰাজ্য কাৰ্যকাৰণী বসুঁচি এইটা বহুত অত্যন্ত গুৰুত্বপূৰ্ণ বৈঠক কাৰণ এই নিষ্পত্তি নিজ কি ভাৱে কণ প্ৰসংগ কৰি লোক পাখু যোৱা হ'ব আৰু কেমি তৃণমূল স্তৰৰ সংগঠন মজবুত হ'ব নলিনী

ଦେଖନ୍ତୁ ରାଜ୍ୟ କାର୍ଯ୍ୟକାରିଣୀରେ ବିଶେଷ କରି ସେମାନଙ୍କର କୋର୍ କମିଟିର ସଦସ୍ୟମାନେ ଅଛନ୍ତି ତା ସହିତ ଯେଉଁମାନେ ସଂସଦୀୟ କ୍ଷେତ୍ର ଦାୟିତ୍ୱ ଦିଏ ସେମାନେ ରହିଛନ୍ତି ତା ସହିତ ସାଙ୍ଗଠନିକ କର୍ମକର୍ତ୍ତାମାନେ ମଧ୍ୟ ଉପସ୍ଥିତ ରହିଛନ୍ତି ଏମାନଙ୍କ ଭିତରେ ଆଲୋଚନା ହେବ ଏବଂ ସେଥିପାଇଁ ସ୍ମୃତି ଇରାନୀ ମଧ୍ୟ କିଛି ଟିପ୍ସ ଦେବେ ସେମାନଙ୍କୁ ଯାହାକି ସେମାନଙ୍କର କ୍ଷେତ୍ରରେ ଗଲାବେଳେ ତାଙ୍କୁ ସହାୟକ ହେବ ତେଣୁ ସ୍ମୃତି ଡ୍ୟାନ୍ ଉଦ୍ଘାଟନ କରୁଛ ଆଜି ଶୁଭାରମ୍ଭ କରିବେ ଏହି ବୈଠକକୁ ତାପରେ ସନ୍ଧ୍ୟାବେଳେ ଜୁଏଲରାମ ଏହାକୁ ଉଦ୍ଯାପନ କରିବେ ତ ନିଶ୍ଚିନ୍ତ ଭାବେ ଏ ବୈଠକରେ ବିଜେପିର ଯେଉଁ ଖସଡ଼ା ପ୍ରସ୍ତୁତି ଓ କିଭଳି ଭାବରେ ଲୋକମାନଙ୍କ ପାଖକୁ ଯିବେ ସେମାନଙ୍କ କହିବା କଥା ଯେ ଆନ୍ଦୋଳନ ଜାଗରଣ ଏବଂ ସଂଗଠନ ଏହି ତିନୋଟି ଉପରେ ହିଁ ଆଲୋଚନା ହେବ

ବିଜେପି ରାଜରାସ୍ତାକୁ ଓହ୍ଲାଇ ଆନ୍ଦୋଳନକୁ ଆହୁରି ବ୍ୟାପକ କରିବ ସେ ପ୍ରସଙ୍ଗରେ ଆଲୋଚନା କରାଯିବ